অসম মেঘালয় সীমান্তবর্তী লাম্পি পাহাড়ত ফুলিছে কুচি ফুল। খেতিয়কৰ তৎপরতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। কুচি ফুল অথবা জাউবন আমাৰ দৈনন্দিন জীৱনত ব্যৱহৃত পৰিষ্কাৰকৰণ সামগ্ৰী। আৰু অসম মেঘালয় সীমান্তৰ পাহাৰীয়া ভূখণ্ড লাম্পিবাসীয়ে জীৱন নিৰ্বাহ কৰি আহিছে এই কুচি ফুল আৰু আদাৰ খেতি কৰি। যি সময়ত দেখিবলৈ পোৱা গৈছে লাম্পিৰ এই অঞ্চলৰ পৰাই বিভিন্ন প্ৰান্তলৈ ৰপ্তানি হয় এই জাউবন অথবা কুচি ফুল। কিন্তু এই খেতিয়কসকলে এই জাউবনৰ উচিত মূল্য আজিকো পতি পোৱা নাই। কুচি ফুল কটাত ব্যস্ত হৈ পৰিছে এতিয়া অসম মেঘালয় সীমান্তৰ লাম্পিবাসী। কিন্তু লাম্পিবাসীয়ে কষ্টৰ ফল পোৱা নাই। কুচি ফুল পাহাৰৰ পৰা কাটি আনি ৰ'দত শুকুৱাই মুঠি মুঠি বান্ধি বিক্ৰী কৰে কৃষকসকলে। এক কেজি কুচি ফুল অথবা জাউবনৰ মূল্য কৃষকসকলে বিক্ৰী কৰে 70 টকাত। কিন্তু একেখিনি কুচি ফুল অথবা জাউবন মধ্যভোগীয়ে বিক্ৰী কৰে 150 পৰা 200 টকা পৰ্যন্ত। কুচি ফুল ফুলাৰ বতৰত লাম্পিৰ কৃষকসকলে যথেষ্ট কষ্ট কৰিবলগীয়া হয়। কিন্তু লাম্পিৰ কৃষকসকলে এই পৰ্যন্ত পোৱা নাই উচিত মূল্য। লাম্পিত ঝাৰুৱাৰ আৰু আদায় আমাৰ মেইন হয় খেতিৰ ভিতৰত। মেইন খেতি আমাৰ দুটাই হয়, কিন্তু আমি যিমান হেৰি কষ্ট কৰি আমি ঝাৰু আৰু আদা ৰুম, তাৰমানে সম্পূৰ্ণ আমি হেৰিটো উপভোগ কৰিব নোৱাৰোঁ। যিটো মূল্য পাম বজাৰ মূল্য, এই বজাৰ মূল্যটো আমি ইয়াত উপভোগ কৰিব নোৱাৰোঁ। কাৰণ দুদিন দুনিয়া দালালি আহে, দালালিৰ ওপৰত যাতে একজন দালালিৰ ওপৰত 5 জন দালালি লাগি যায়। এই লাগাখন যিটো ৰেট চলি আছে ঠায়ত, বাহিৰত যিমান ৰেট চলি আছে এই ৰেটটো আমি ইয়াত নাপাম। তাৰ কাৰণে আমি দুখিত যে ইয়াত আজি ধৰক আপোনাৰ 70 টকা যদি কেজি হয়, ইয়াৰ পৰা যদি আমি বকুলৈ লৈ যাওঁ এতিয়া 120 টকা, কিন্তু 120 টকা ইয়াতে আমাৰ মাৰি দিয়ে। সেইকাৰণে আমি খেতি কৰিলেও লাভৱান্য নহয়, উপকৃত নহয়, যে আমি উচিত মূল্য নাপাওঁ। যিকোনো খেতি কৰিলে আমি উচিত মূল্য চৰকাৰ বজাৰ দিলেতো আমিতো একদম অতি আনন্দিত হ'লোৱে। উচিত মূল্যৰ আমাৰ যিখিনি আমি কষ্ট কৰিছিলোঁ এইখিনি মূল্য আমি পালোঁহে। আমি কৰাখিনি কষ্টখিনি আমাৰ যিমান আছিলে এইটো আমি সহজতে উপভোগ কৰিব পাৰিলোঁ। কিন্তু এতিয়া দালাল সোমাই দুনিয়া মানে যিটো ৰেট আমি ৰেট নাপাওঁ, এয়া আমাৰ দুখৰ কথা। কিন্তু ইমান কষ্ট কৰি কৰোঁ, ঝাৰুৰ ক্ষেত্ৰত একে, আদাৰ ক্ষেত্ৰতো একে। এতিয়া আপোনাৰ বৰ বেছি 60-70 টকা ইমান, কিন্তু বাহিৰত এতিয়া দাম আছে বৰ বেছি 120 টকা 140 টকা, আমাক দিয়ে 70 টকা 60 টকা, এনে তাৰ বাহিৰে নাই। আৰু যদি 70 টকা অহাকালি আহি যায় ক'ব দে আকৌ দাম কমিল 40 টকা 50 টকা, এনেকৈ কৈ দিয়ে। এই ইয়াৰ ওপৰত যদি কিবা এটা ছিষ্টেম আহি পৰে, চৰকাৰে যদি কিবা এটা ছিষ্টেম লগায়, আমি নথৈ আনন্দিত হ'লোঁ। বকুৰ পৰা মণিমালা ডেকাৰ ৰিপৰ্ট, টাইম 8।